ককা আৰু নাতি ল'ৰা একেলগে বহি সাজিছে বালিৰ ঘৰ দুয়ো হাঁহি হাঁহি। পোনাতি পুৱাৰ যেন প্ৰথম কিৰণ, আনজন সন্ধিয়াৰ হেঙুলি ৰহন। হাঁহি হাঁহি পোনাতিয়ে কয় উলাহেৰে, সাজিম ইয়াতে ঘৰ অতি যতনেৰে। থাকিব ইয়াতে মোৰ হাতী ঘোঁৰা যত, লগুৱালি গিৰি আৰু বয় বস্তু কত। চাৰিওফালে ওখ ওখ ঢাপ তুলি মই, ৰাখিম ঘৰটি চুৰ নহাকৈ। মাজত ফুলনি খনি জেউতি চৰাব, বাটৰুৱা ফুল গৈ ৰৈ ৰৈ চাব। ককাই সঁহাৰি কয় মূৰ দুপিয়াই, সাজিছিলো তেনে ঘৰ কোনো বাদি নাই। আছিল তাতেই মোৰ হাতী ঘোঁৰা যত, লগুৱালি গিৰি আৰু বয় বস্তু কত। এনেদৰে ঢাপ তুলি পাৰি পাতি মই, ৰাখিছিলো ঘৰখনি চুৰ নহাকৈ। ফুলিছিল ফুল মোৰ ফুলনি খুৱাই, কালৰ সোঁতে যে নিলে সকলো উটাই। এনেদৰে সময়ৰ সোঁত পাহৰাই, উমলে জামলে দুয়ো একেলগে হৈ। একেলগে মেলে দুয়ো হৃদয় দাপোন, লৰালি কালৰ সেয়ে সোণালী সপোন। এজনে ৰঙেৰে চাই ভৱিষ্যত মূৰুতি, আনজনে ভাবে বহি অতীতৰ স্মৃতি। ধন্যবাদ।